কইলে ওই আপনার মুখত মানে রাতি ভুজ আছিল আছিল রাতি মানে আপনার মুখত ভুজটো খালো খাই আপনার মুখত মানে ঘলে বলি আহিলু আহুতে আপনার মুখত রাস্তাত আপনার মুখত ধইলে নহয় পেটত ছিকুত তারপর আপনার মুখত মই তলপনটো খুলি দিলু আপনার মুখত গৰমত পৰীক্ষা হোৱাৰ ভিতৰত যে জেকেটডাল পিন্ধি আছিলি কেনেকৈ আছিলি বাৰু কচোন পকেট আছে নে আছে পকেট আছে নে অঁ পকেট আছে নে আগফালে তোর আকবর আকবর পিছফালে তোর বাবর সোঁহাতে তোর শেরশাহ বাঁহাতে তোর নাদিরশাহ একদম মজা কন পড়ছে একদম হুবহু বহাই দিছি মোক মানে একদম বিন্দাস বিন্দাস একদম এখন ভিতর এখ পাবি আর পিছে এটা কথা দোস্ত বেয়া না পাবি দে ক মানে কথাটো কি তই যে এতিয়া যে এইখিনি যে নকল যে মারিলি হ্যাঁ তই যে বহিত লিখিলি কিন্তু এটা কথা নহয় এই নোটস মতে যদি একে হয় প্রফেসর কিন্তু বহি চালে সব জিরো দিব জিরো জিরো আলু তোমাক কিমান মুখ্য বুলি আহিছনি মানে মই একদম হুবহু বহাই দিয়া নাই ন কি কৰিলি তাতো এটা খেল কৰি দিছো কি খেল কি খেল এই ধৰ তোৰ মানে আপোনাৰ মুখত সকাম খালো ভালকে চাট দিছো আৰু দেই আপোনাৰ মুখত মানে এটা পাৰ সকাম ভাগিলে আপোনাৰ মুখত ভাগিলে ভাগত পাঠো হল গোটেইখিনি কৰিলো কৰিলে কৰি আপোনাৰ মুখত মানে ৰাতি ভোজ আছিলে আছিলে ৰাতি মানে আপোনাৰ মুখত ভোজটো খালো খাই আপোনাৰ মুখত মানে ঘৰলে বুলি আহিলো আহোঁতে আপোনাৰ মুখত ৰাস্তাত আপোনাৰ মুখত ধৰিলে নহয় পেটত ছিকুত তাৰপিছত আপোনাৰ মুখত আৰু মই তলপনটো খুলি দিলো আপোনাৰ মুখত ড্ৰাইভাৰজন ক'ত গ'ল বাৰু হয় গোন্ধ জোতাযোৰ গোন্ধ লেতেৰা বস্তু গাত গ'ল হেৰি ভুইখন অকণমান আঁতৰাই দিয়কচোন হেৰি আপোনাৰ গাত লাগিছে নি গাত লাগিলে ক'ব এই ড্ৰাইভাৰজন ক'ত গ'ল বাৰু হয় হেৰি ভৰিখন অকণমান আঁতৰাই দিয়কচোন বুলি কৈছো ন আঁতৰাই নিদিয়ে কিয় হেৰি এনেকে যে কৈ আছে আপোনাৰ গাত লাগিছে নি গাত লাগিলে ক'ব এনেকৈ নিদিয়াব কি কৰিছে কি কৰিছে কি কৰিছো গাত লাগিছে নি গাত লাগিলে ক'ব তোমাৰ নামটো কেলে বিজুলী মোৱাৰী মাৰিছে একেবাৰে এই তোমাৰ ঘৰ ক'ত কিয় গাজনী এইটো ক'ত পায় কি এই ড্ৰেছটো গছত লাগে বৰ কলিতে চিঙিলা দেই হেৰি নহয় এই আপোনাক কথা এটা সোধো এই যোৰহাটলৈ যোৱা বাছবিলাক বাৰু ইয়াত পামনে পাব পাব পাম ন হেৰি মই আপোনাক ক'ৰবাত দেখিছো দেখিব পাৰা মোৰ ঘৰ ইয়াতে আচ্ছা আপুনি বা পাঞ্জাৱী মানুহ নি নহয় মই ইয়াতে দলমুখ চাৰিআলিত ঘৰ নহয় গাড়ীখনো বৰ লেট কৰিছে দেই এই আপোনাৰ ঘৰ আমোলাপতি পিনে নিব ৰাম মই কৈছো ন মোৰ ঘৰটো
দলমুখ চাইলি যে রাজস্থান হোটেলখন দেখিছে না রাজস্থান হোটেলৰ কিনাৰে যে গলি এটা গৈছে তে 3 নম্বৰ বানলো তুমি আচ্ছা এটা কথা কওকি আপুনি বা পাঞ্জাবী মানুহ নেকি নহয় মই ইয়াৰ ইয়াতে ঘৰ আকো দলমুখ চাইলতে ঘৰ কি হ'ব পাঞ্জাবী মানুহ নহয় উহ ৰাম নহয় বুলি কলো না মই পাঞ্জাবী নহয় হলতো গোলাঘাটত দেখিছো নেকি মই আপোনাক উখৰাম গোলাঘাটত মোৰ শহুৰৰ ঘৰ মই তালে যাওঁ হলতো আপুনি একেটা কথাকে অথনি পা কিয় লাগি আছে আপুনি মোক সুধিছে মই পাঞ্জাবী নি মই পাঞ্জাবী মই পাঞ্জাবী হলতো মোৰ মা পাঞ্জাবী মোৰ দেউতা পাঞ্জাবী হা আমাৰ ঘৰৰ 14 পুৰুষ পাঞ্জাবী আৰু শুনক মই যিজনী ছোৱালী বিয়া পাতিছো তাইও পাঞ্জাবী তাই মাক বাপেক সিহঁতৰ 14 পুৰুষ সকলোখিনি পাঞ্জাবী হলতো পাঞ্জাবী হলতো দেখাত কিন্তু আপোনাক পাঞ্জাবী যেন নালাগে পাই সত্যি এ কোন পাই কাটিও মন বুঝি একেবাৰে মাৰি আছো মই তো বাহিৰ চলতে কথা কা শুনিলো বুজনে শুনি মোৰ হাঁহিম যেনে লাগিছিলে নহয় মানে হেৰি নহয় এই তাকৰকে ইমানখিনি মান খাই লগে বোল কথাটো তই চুৰটো কেনেকে হল ভাঙি পাতি কচোন শুনিবি নেকি ৰাতি ঠিক 12টামান বাজিছে নঙলাডাল খোলাৰ শব্দ মই শুনিছো নহয় এই খিৰিকীখনেদি বাহিৰলৈ চাওঁ বুলি ভাবিছিলো কিন্তু মই নাচালো মই বোলো চাওঁচোন কি হয় অলপ দেৰি ৰৈ দেখিছো বাঁহৰ দৰজাখন কেৰেকৈ শব্দটো কৰি পেলাই মোৰ এটা সোমাই আহিছে তেতিয়াও তাক মই মেচি দাখন লৈ ডিঙিটো দুচাও কৰিব পাৰোঁ নকৰিলো মই বোলো চাওঁচোন কি হয় তাৰপিছত লাহে লাহে সোমাই আহিলে বস্তুটো সোমাই আহি মোৰ মৰহিতানৰ পৰা চাবিটো উলিয়াই লৈছে বাকচৰ তেতিয়াও তাক মই কান্তলীয়া স্বৰত সোধাব পাৰোঁ নুসুধালো মই বোলো চাওঁচোন কি হয় তাৰপিছত সি গৈ পেলাই বাকচটো খুলি আ অলংকাৰ য'ত দি আছিলে চব লৈ পেলাই গুচি গ'ল নহয় পিছফালৰ পৰা তাক মই থিয় এটা সোধাব পাৰোঁনে নোৱাৰো নুসুধালো মই বোলো চাওঁচোন কি হয় পিছদিনা ৰাতিপুৱা মাকক কথাষাৰ ক'লো কওঁতে মোক বাঁহনি গুচালো ইমান জাৰিলে ইমান জাৰিলে তেতিয়াও তাইক মই চুলি গুচাতে ধৰি গোটেই বাহি চোতালখন চুচাব পাৰো নে নোৱাৰো বাৰু পাৰো নাকো নুচুচৰালো মই বোলো চাওঁচোন কি হয় বহিছো খুৰী খুৰীয়ে নাই অ খুৰী নাই নেকি নাই মই তোমাৰ ভিতৰলৈকে